নমস্কাৰ, আজি মই শ্বেয়াৰ কৰিব লৈছোঁ ইলোৰা কেভৰ বিষয়ে। বহুদিনৰ হেঁপাহ আছিল ইলোৰা কেভ চোৱাৰ। সৰুতে কিতাপত পঢ়িছিলোঁ পাহাৰত কটা এই গুহাবোৰৰ বিষয়ে। চকুৰে দেখি অবাক হৈ পৰিছিলোঁ। কি আচৰিত, কেনেকৈ এখন পাহাৰ কাটি তাত মূৰ্তি বনাব পাৰে, মন্দিৰ বনাব পাৰে। দেখাত সৰু সৰু গুহা, সেই গুহাবোৰৰ ভিতৰত প্ৰৱেশ কৰিলে চকু থৰ হৈ ৰয়। কি অদ্ভুত, কি নিখুঁত এই শিল্পকলা। মহাৰাষ্ট্ৰৰ ঔৰংগাবাদ জিলাৰ ইলোৰা পাহাৰত অৱস্থিত এই গুহা শিল্পত বৌদ্ধ, হিন্দু আৰু জৈন ধৰ্মৰ সমন্বয় ঘটিছে। ইয়াত 34টা গুহাৰ 17টা হিন্দুৰ, 12টা বৌদ্ধৰ আৰু 5টা জৈন ধৰ্মৰ। এটা গুহাৰ পৰা আনটো গুহালৈ খোজকাঢ়ি যোৱাটো সম্ভৱ নহয়, সময় বহুত লাগে। গাড়ীৰ ব্যৱস্থা আছে তাত। আটাইবোৰ গুহা ভিডিঅ'ত দেখুওৱাটো সম্ভৱ নহয়। কিছুমান সৰু সৰু ক্লিপ মই লৈছিলোঁ আৰু আপোনালোকক দেখুৱাব চেষ্টা কৰিছোঁ ভিডিঅ'টিৰ জৰিয়তে। চাওকচোন এই মূৰ্তিবোৰ কিমান ধুনীয়া, কিমান নিখুঁত, কিমান মনোমোহা। উভতি অহাৰ সময়তো মোৰ চকুত গুহাবোৰৰ শিল্পকলাবোৰেই ভাহি থাকিল। ইমান সুন্দৰ দিনটো আমি আনন্দেৰে কটালোঁ আৰু এই মধুৰ সময়বোৰ বুকুত বান্ধি ঘৰলৈ উভতিলোঁ। মাৰ যাব ধৰা বেলিটো দেখি হিৰুদাৰেদি কবিতা মনলৈ আহিছে। মোৰ শৰীৰৰ ওপৰেৰে বাগৰি গ'ল আবেলিৰ বেলি, প্ৰথমে বুকুত, তাৰপিছত অনুৱে অনুৱে অনুভৱ কৰিলোঁ সেই বিষ, প্ৰেম, বিষাদ কিম্বা কৌতুক। টোপে টোপে প্ৰথমে বুকুত, তাৰপিছত অনুৱে অনুৱে অনুভৱ কৰিলোঁ আবেলিৰ সোণালী চকুলো। ইলোৰা কেভৰ এই ভিডিঅ'টি চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টি লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটি ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।